মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মই তোমালোকক আজি অসমীয়া সাহিত্য মাধুৰীৰ অন্তৰ্গত ষষ্ঠমান শ্ৰেণীৰ ব্যাকৰণ পাঠ বিভক্তি এই পাঠটিৰ বিষয়ে কিছু আলোচনা কৰিব ওলাইছোঁ। প্ৰথমে আমি জানিব লাগিব যে বিভক্তি কাক বোলে, যে বিভক্তিনো কি বা বিভক্তি কেইবিধ ইত্যাদি বিষয়ে জানিব লাগিব। ইয়াত কৈছে, প্ৰথম বাক্য অৰ্থযুক্ত ধ্বনি বা বৰ্ণ সমষ্টিক শব্দ বোলে, আৰু শব্দসমূহক ওচৰা ওচৰিকৈ সজাই মনৰ ভাৱ প্ৰকাশ কৰিলে একোটা বাক্য হয়। অসমৰ মাজেদি ব্ৰহ্মপুত্ৰ নদী বৈ গৈছে। ওপৰৰ বাক্যটোত অসম শব্দৰ লগত ৰ, মাছ শব্দৰ লগত এডি আৰু গৈছ শব্দৰ লগত এ চিন লগ লগাই বাক্যটো সম্পূৰ্ণ কৰা হৈছে। ব্যাকৰণত ৰ, ডি, এ ইত্যাদি চিনবোৰক বিভক্তি বোলা হয়। যে কোনো এটা বাক্যত বাক্যটো সম্পূৰ্ণভাৱে শুদ্ধ কৰিবৰ বাবে যিবোৰ চিন ব্যৱহৃত হয় সেই চিনবোৰক বিভক্তি বোলে। যেনে অসমৰ মাজেদি ব্ৰহ্মপুত্ৰ নদী বৈ গৈছে, যেনে অসমৰ মাজেদি ব্ৰহ্মপুত্ৰ নদী বৈ গৈছে। এই বাক্যটোলৈ মন কৰা, এই বাক্যটোলৈ মন কৰা। অসম শব্দৰ লগত ৰ, মাছ শব্দৰ লগত, অসম শব্দৰ লগত ৰ, মাছ শব্দৰ লগত, মাছ শব্দৰ লগত ডি, এ ডি, মাজ এ ডি, এ ডি আৰু গৈছ শব্দৰ লগত, আৰু গৈছ শব্দৰ লগত এ চিন লগ লগাই বাক্যটো সম্পূৰ্ণ কৰা হৈছে। এইবোৰক বিভক্তিৰ চিন বোলা হয়। এতিয়া গতিকে বাক্যত শব্দ বা ধাতুৰ লগত বিভক্তিযুক্ত কৰি উপযুক্ত বাক্য থকা, শব্দ বা ধাতুৰ লগত বিভক্তি যোগ কৰি উপযুক্ত বাক্য তৈয়াৰ কৰা হয়। উপযুক্ত বাক্য
তৈয়াৰ কৰা হয়। গতিকে বাক্যত ব্যৱহৃত বিভক্তযুক্ত শব্দৰ পদ আৰু বিভক্তি চিনবোৰ এনেধৰণৰ প্ৰথমা এই দ্বিতীয়া ক তৃতীয়া ৰেডি চতুৰ্থী অক লৈ পঞ্চমী পৰা সপ্তমী দন্ত্যাত এইকেইটা হৈছে বিভক্তি চিন। বিভক্তিয়ে মূল শব্দ বা ধাতুৰ পাছত যোগ হৈ একো একোটা বাক্য অৰ্থ প্ৰকাশ কৰে। যে বিভক্তিয়ে মূল শব্দ বা ধাতুৰ পাছত যোগ হৈ যোগ হয় বাক্য একোটাৰ অৰ্থ প্ৰকাশ কৰে। বাক্য একোটাৰ অৰ্থ প্ৰকাশ কৰে। বিভক্তি মূলতঃ দুভিধ। এক শব্দ বিভক্তি আৰু দুই ক্ৰিয়া বিভক্তি। যিবোৰ বিভক্তি নামবাচক বা শব্দৰ লগত যোগ হয় সেইবোৰক শব্দ বিভক্তি বোলে। যেনে প্ৰথমা দ্বিতীয়া চতুৰ্থী পঞ্চমী ষষ্ঠী আৰু সপ্তমী। উদাহৰণ প্ৰথমা এ ই ৰামে বনলৈ গৈছে এইটো এ তাৰপিছত এই দ্বিতীয়া অক লৈ প্ৰথমে এই দ্বিতীয়া ক চতুৰ্থী অক লৈ
এটা ক রামক মাতিছে এটো ক দ্বিতীয় দ্বিতীয় ভক্তি তাৰপিছত ঠি ৰেডি দাদা হাতেৰে ভাত খাইছে এ আৰে হাতে দি ভাত খোৱা হৈছে হাতে দি এ ৰে দি দাদা হাতৰ দ্বাৰা ভাত খাইছে দাদা এইবোৰ হৈছে তৃতীয় বিভক্তি তৃতীয় বিভক্তি চতুৰ্থী বিভক্তি চতুৰ্থী হ'ল প্ৰথমে এই দ্বিতীয় ক চতুৰ্থী চতুৰ্থী অক লৈ ৰামক লৈ চিন্তা নকৰিবা অৰ্থাৎ অক লৈ পঞ্চমী বিভক্তি যেনে গছৰ পৰা পাত সৰিছে তো পঞ্চমী পৰা ষষ্ঠী ৰ ষষ্ঠী ভক্তি ষষ্ঠী ৰ ৰামৰ পৰা হাৰি নাযাবা এইটো ৰ সপ্তমী বিভক্তি কি ত তোমাক ঘৰত মানুহ নাই এইটো এনেকৈ ঠিক তেনেকৈ ক্ৰিয়াবাচক শব্দ ধাতুৰ লগত যোগ হোৱা বিভক্তিবোৰক ক্ৰিয়া বিভক্তি বোলে ক্ৰিয়া ক্ৰিয়াবাচক শব্দ বা ধাতুৰ লগত যোগ হোৱা বিভক্তিবোৰক যোগ হোৱা বিভক্তিবোৰক ক্ৰিয়া বিভক্তি বোলে ক্ৰিয়া বিভক্তি ক্ৰিয়া বিভক্তি ক্ৰিয়া বিভক্তি বোলে যেনে উ এ ইলু ইলে ইলে ইচিলা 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 ইচিলে ইলুহেঁতেন ইলুহেঁতেন ইত্যাদি কৰ যোগ উ কৰো কৰ যোগ এ কৰে কৰ যোগ ইলো কৰিলো কৰিলো
তাৰ পিছত কৰ যোগ ইছিলা কৰিছিলা এনেকৈ আমি কওঁ বচন অনুযায়ী ক্ৰিয়া শব্দৰ পৰিৱৰ্তন নহয় বচন অনুযায়ী বচন যে ক্ৰিয়া শব্দৰ কোনো পৰিৱৰ্তন নহয় মই কৰোঁ আমি কৰোঁ তেওঁ কৰে তেওঁলোকে কৰে আপুনি কৰিছিল আপোনালোকে কৰিছিলে যে এনেদৰেই আমি শব্দ বিভক্তি আৰু ক্ৰিয়া বিভক্তিৰ বিষয়ে আলোচনা কৰিব পাৰোঁ।